নমস্কাৰ। আজি আকৌ আমি আগবাঢ়ি আহিছোঁ এটি নতুন কবিতালৈ আপোনালোকৰ কাষলৈ। আমাৰ যদি কবিতাসমূহ ভাল লাগে তেন্তে আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব। আহকচোন আমি শুনো আমাৰ নতুন কবিতাটি। বেদনাবোৰ কিমান দিনলৈ চেপি ৰাখিম, হিয়াই আৰু ভৰ সহিব নোৱাৰা হৈছে। কিছু কান্দিব পৰা হ'লে হয়তো পাতলিল হয় কিছু বিষাদৰ শলাহত, কিন্তু নোৱাৰো চকুৰো বোৱাব, মই যে জাতত পুৰুষ। সহি আছো মই, সহি থাকিম হিয়াৰ সহস্ৰ মেট মৰা বেদনাৰ বোজা। কেতিয়াবা বৰ কষ্ট হয় জানা, দুখত ফুলি উঠে দুচকুৰ পাহি। এই যেন দুচকু ফালি ওলাই আহিব সমস্ত বিষাদ চকুলো হৈ, ধুৱাই নিব কলুষিত দুখৰ চেকা। আকৌ নতুনকৈ গঢ় ল'ব হিয়ৰ কোমল কোজা। নোৱাৰো কান্দিব মই, লাগিলে চেপি ৰাখিম তুমি দিয়া বেদনাৰ বিষক্ৰিয়া জন্ম জন্মান্তৰলৈ। ৰৈ যাম বেদনাত আক্ৰান্ত বলিষ্ঠ প্ৰেমক হৈ। ধন্যবাদ।